চৰকাৰী কৰ্মচাৰীসকলৰ যি আপোন ঘৰ আঁচনি আছিল, এই আঁচনি তেখেতসকলৰ কাৰণে এটা সুখবৰ যে এতিয়ালৈকে তেখেতসকলৰ 4,300 নহয় এতিয়ালৈকে তেখেতসকলৰ 31,996 গৰাকীয়ে ইতিমধ্যে আপোন ঘৰৰ লোন পাইছে আৰু 31,996 চৰকাৰী কৰ্মচাৰীয়ে আপোন ঘৰৰ পৰা ঋণ পাইছে নিজৰ ঘৰ নিৰ্মাণ কৰিবৰ বাবে। আৰু আজি কেবিনেটে 130,64,00,000 টকা পুনৰ মঞ্জুৰি কৰিছে এই আপোন ঘৰৰ কাৰণে। 130,64,00,000 টকা পুনৰ আজি মঞ্জুৰ কৰা হৈছে যাতে বাকীসকল কৰ্মচাৰীয়েও এই আপোন ঘৰৰ আঁচনিৰ দ্বাৰা উপকৃত হ'ব পাৰে।